আপোনালোক বহুতে মেছেজ দিয়ে বহুতে সোধে প্ৰথম পাই আজি আৰম্ভ কৰোঁ সদায় মই এটা ভিডিঅ' আপোনালোকক দি যাম মানে কেনেকৈ প্ৰফাইলটো খোলে কেনেকৈ আপোনাৰ প্ৰফেশ্যনেল মুড হ'ব কেনেকৈ মনিটাইজেশ্যন হ'ব সকলো মই এটাকে পাৰ্ট টু পাৰ্ট দি যাম মোক একো নালাগে আপোনালোকৰ মৰম আশীৰ্বাদ লাগে মই ধুনীয়াকৈ আপোনালোকক আগবঢ়াই যাম এয়া এতিয়া আগবঢ়াইছোঁ প্ৰথমৰ পৰা এটা ষ্টাৰ্ট কৰিছোঁ চাই ল'ব ফেচবুকটো খুলি ক্ৰিয়েট নিউ একাউণ্টত যাব এতিয়া ইয়াত মোৰ অলৰেডি একাউণ্ট লগইন আছে বৰা মানৱ বুলি সেইকাৰণে দেখাইছে নতুন হ'লেতো নেদেখায় ডাইৰেক্ট এই নাম দিবলৈ আহিব গতিকে গেট ষ্টাৰ্টেড যাব ফাইন মাই একাউণ্ট দেখুৱাইছে যদি পুৰণা একাউণ্ট থাকে এতিয়া নতুন একাউণ্ট খুলিছোঁ প্ৰথমতে নাম দিম নাম মই ইয়াতে লিখিম অসমীয়াটো লিখিব পাৰে ইংলিছতো লিখিব পাৰে যাৰ যি ইচ্ছা তেনেকৈ লিখিব পাৰে মই মোৰ ছোৱালীৰ নামটোকে দিছোঁ তাইৰ নামত একাউণ্ট নাই এতিয়া বাৰ্থডে দিবলৈ আহিব বাৰ্থডেটো দি দিব ধ্যান ৰাখিব যাতে আপোনাৰ এডাল্ট হয় কাৰণ সৰু ল'ৰা ছোৱালীৰ ফেচবুক একাউণ্ট বনাব নোৱাৰি গতিকে এইটো আপুনি এডাল্টৰ এজ দিব লাগিব এতিয়া মোৰ ছোৱালীজনী মই এজটো দিয়া নাই মই বহাই পেলাই দিছোঁ গতিকে একাউণ্ট ক্ৰিয়েট হৈ যাব নেক্সট আহিব আপোনাৰ মেল ফিমেল এইটো চিলেক্ট কৰি দি দিব এতিয়া ফোন নম্বৰটো দিবলৈ আহিব ফোন নম্বৰ দিব বা ইমেইল আই ডি দিবলৈও আহে ইমেইল বা ফোন আই ডি যিকোনো এটা দিলেই হ'ল ফোন নম্বৰটো দিয়াৰ পিছত আপুনি ইমেইল আই ডি অপশ্যনটো আহিব একচুৱেলি এইটো স্কিপো কৰিব পাৰে যদি স্কিপ নকৰে ইমেইল আই ডিটো দি দিব মই যেনেকৈ ইয়াত দি দিছোঁ ইমেইল আই ডি দিয়াৰ পিছত আপোনাক পাছৱৰ্ড ক্ৰিয়েট কৰিবলৈ আহিব পাছৱৰ্ড আপুনি মন পচন্দ দি ল'ব পাছৱৰ্ডটো অলপ ষ্ট্ৰং দিব মিনিমাম 8টা লেটাৰ দিব লাগে আৰু ইয়াতে স্পেচিয়েল কেৰেক্টাৰ দিব লাগিব নাম্বাৰ দিব পাৰে কেপিটেল স্মল লেটাৰ ইউজ কৰিব যাতে কোনো হেক কৰিব নোৱাৰে পাছৱৰ্ডটো ছেভ কৰি ইয়াত ছেভ কৰি দিব পাৰিব তেতিয়া দুবাৰ আৰু দিব নালাগে আপোনাৰ মোবাইলত ছেভ নকৰে যদি আপুনি ক'ৰবাত লিখি থৈ দিব এতিয়া আপোনাৰ কনফাৰ্মেশ্যন কোড এটা আপুনি যে মোবাইল নম্বৰ দিছে মোবাইল নম্বৰত যাব নিউমাৰিক নাম্বাৰ এটা যাব 6টা অংকৰ নহ'লে ইমেইল আই ডি দিছে যদি ইমেইল খুলিব লাগিব আপুনি বেলেগ মোবাইলত বা এইটো মোবাইলত থাকিলে এইটো মোবাইলটো খুলিব পাৰে সেই কোডটো ইয়াত আপুনি দিব লাগিব সেই কোডটো দিয়াৰ লগে লগে আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ যাব ইয়াৰ চাওক এতিয়া আপোনাৰ একাউণ্ট প্ৰফাইল পিকচাৰ খুজিছে আপুনি প্ৰফাইল পিকচাৰ আপুনি এড কৰিব পাৰিব মোবাইলত থকা প্ৰফাইল পিকচাৰে দিব পাৰিব এতিয়া মই ছোৱালীৰ ফটো এখন লগাই দিছোঁ এনেকৈ চিলেক্ট কৰিব পাৰে আপুনি চিলেক্ট কৰি পেলাই ফটোখন দি দিব এডিট কৰি পেলাই আপুনি ক্ৰপ কৰিব পাৰে এনেকৈ ক্ৰপ কৰি পেলাই আপুনি ডানটোত ক্লিক কৰি দিব আৰু প্ৰফাইল পিকচাৰটো ক্ৰিয়েট হৈ গ'ল ডানটো ক্লিক কৰি দিব হৈ যাব এতিয়া ৱেলকাম টু ফেচবুক আৰোহী বুলি লিখা আহিছে এতিয়া আপোনাৰ কিছুমান আৰু অলপ ছেটিং আছে কণ্টেক্টত আপোনাৰ কণ্টেক্টত যদি ফেচবুকৰ একাউণ্ট আছে সেইবিলাক যদি ন'টিফিকেশ্যন যাব লাগে তেতিয়াহ'লে অন কৰিব পাৰে ছাজেশ্যন দিব আপোনাক এতিয়া মোৰ ছাজেশ্যন কিছুমান আহিব মোৰ কণ্টেক্টৰ পৰা ফেচবুকৰ যিবিলাক ফ্ৰেণ্ড আছে গতিকে সেইটো আপুনি এড ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাব পাৰে আপুনি এড ইয়ৰ ফ্ৰেণ্ড লিষ্টত মই এতিয়া এড 5 কৰি দিছোঁ এতিয়া দেখিছে একাউণ্ট ক্ৰিয়েট হৈ গ'ল মোৰ প্ৰফাইল পিকচাৰ হৈ গ'ল এতিয়া ফটোখনত মই ক্লিক কৰি দিওঁতে এড কভাৰ ফটো বুলি আহিছে গতিকে সেই এড কভাৰ ফটোখন আপুনি লগাব লাগিব আচলতে ছেটিং কৰোঁতে যেনেকৈ দোকান আপুনি সজায় আপুনি দোকানখনটো সজাব ন ভালকৈ সজাই ল'ব লাগে বেকগ্ৰাউণ্ড ফটো দিব লাগে প্ৰফাইল পিকচাৰটো ভাল হ'ব লাগিব তেনেকৈ ইয়াত আপুনি ক্ৰিয়েট পষ্টত গৈ পেলাই আপুনি পষ্ট কৰিব পাৰে ফটো ভিডিঅ' তেনেকৈ লিখিব পাৰে টেক্সটো দিব পাৰে ইয়াতে আপুনি এইখিনি চাই ল'ব পাৰিব চাই পেলাই বিভিন্ন ধৰণৰ ছেটিং আছে এইবিলাক চাই পেলাই নিজে কৰিলে আচ্ছা পষ্ট কৰোঁতে আপুনি পাব্লিকটোত ক্লিক কৰি দিব লাগিব পাব্লিক কৰিলে চবেই দেখা পাব এতিয়া এইটো আপোনাৰ প্ৰাইভেট একাউণ্ট হৈছে বাকী অহাকালি আমি দেখাম প্ৰফেশ্যনেল একাউণ্ট কেনেকৈ বনায়